হেল্ল' ষ্টুডেণ্টছ তোমালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম আজি মই লৈ আহিছোঁ ক্লাছ টেনৰ অসমীয়া বিষয়ত অহা এটি আবেদন খুবেই আহে পৰীক্ষাত ইয়াত কোৱা হৈছে তোমাৰ বিদ্যালয়ৰ বহি বিভাগৰ খেলসমূহৰ অসুবিধা দূৰীকৰণ আৰু প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ বাবে অনুমতি বিচাৰি তোমাৰ বিদ্যালয়ৰ প্ৰধানলৈ তুমি খেল বিভাগৰ সম্পাদক বা সম্পাদিকা হিসাবে এখনি আবেদন লিখা আবেদনত তোমার নাম ঠিকনা নিলিখিবা এই ভিডিওটিত আমি আলোচনা করিম কেনেদরে আবেদন এটা লিখিব লাগে আবেদন আবেদনপত্র এটা লিখিব লাগে পুন প্রথমে আছে আমার যন্ত্র এড্রেস প্রতি মাননীয় প্রধান অধ্যক্ষ মহোদয় প্রধান অধ্যাপক মহোদয় এ বি সি উচ্চতর মাধ্যমিক বিদ্যালয় ইয়াত আমি এটা এ বি সি এটা স্কুলের নাম লিখিল তারপর আছে বিষয় খেল ধেমালির অধিক সা সুবিধার ব্যবস্থা করার আবেদন বহি বিভাগ খেল অসুবিধা দূরীকরণ প্রতিযোগিতা অনুষ্ঠিত করার অনুমতি বিচারি আবেদন এই দুইটার পৰা এটা বিষয় তোমালোকে লিখিব পাৰিবা তাৰপিছত আছে মহায় ত' আমি বিশেষকৈ এটা এপ্লিকেশ্যন বা এটা লেটাৰ লিখোঁতে সন্মান জনাব লাগে পোনপ্ৰথমতে চ' ইয়াত আমি সন্মান হিচাপে লিখিছোঁ সন্মানপূৰ্বক সহকাৰে আপোনাক জনাওঁ যে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এক নিম্ন মানদণ্ডৰ খেল ধেমালিৰ ব্যৱস্থা আছে বহি বিভাগৰ খেলসমূহৰ বাবে আমাৰ বিদ্যালয়ত যিখন খেলপথাৰ আছে সেইখন বৰ্তমান ঠায়ে ঠায়ে গাত হৈ পৰিছে আৰু মেৰামতিৰ প্ৰয়োজনীয়তা আহি পৰিছে বা মেৰামতিৰ প্ৰয়োজনীয়তা আছে বুলি তোমালোকে লিখিব পাৰিবা তাৰপিছত আছে খেলাৰ সামগ্ৰীসমূহ পৰ্যাপ্ত নহয় বিশেষকৈ ফুটবল ভলীবল বেডমিণ্টন টেবুল টেনিছ আদি বহি বিভাগৰ খেলসমূহৰ সামগ্ৰীৰ বহু অভাৱ আছে লগতে খেলবোৰ নিয়াৰিকৈ খেলাৰ বাবে ঠাইসমূহৰ সঠিক নিৰ্ধাৰণৰো প্ৰয়োজন তাৰোপৰি এই সকলো খেলৰ সা সামগ্ৰী সামগ্ৰী আৰু সু ব্যৱস্থাপনা কৰি বছৰেকীয়া খেল ধেমালিৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰাব লাগে সেয়েহে দয়ালু মহোদয়ৰ ওচৰত বিনম্ৰ অনুৰোধ এই যে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী খেল ধেমালিৰ অধিক সা সুবিধা কৰি দিয়ে যেন আৰু অতি সোনকালে এখন দেশৰ এখন খেলৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিবলৈ সন্মতি প্ৰদান কৰে যেন এতিয়া আপোনাৰ একান্ত বিশ্বাসী সম্পাদক সম্পাদিকা ছাত্ৰ ছাত্ৰী একতা সভা খেল বিভাগ চ' এনেকৈ আমি আবেদন পত্ৰ লিখিব পাৰোঁ আৰু এই আবেদন পত্ৰ লিখাৰ যোনটো নিয়ম আছে এই নিয়মখিনি তোমালোকে চাব পাৰিছা ইয়াত কেনেধৰণে আমি তাৰিখবোৰ তাৰপিছত বিষয় কত লিখিছোঁ রেসপেক্ট কত দিছোঁ এড্ৰেছ কত কৰিছোঁ তাৰপিছত আমি এন্ডিং চ এইখিনি তোমালোকে যিমান পাৰা প্ৰেক্টিছ কৰিবা আৰু তাৰে লগতে মই এটা কথা জনাব বিচাৰোঁ যে তোমালোকে এটা আবেদনৰ যদি মডেলটো আৰ্হিটো তোমালোকে জানি লোৱা বাকীখিনি তোমালোকে কৰিব পাৰিবা এই ধৰণৰ কুৱেশ্যনে আহি আহি থাকে পৰীক্ষাত আৰু এইটো আহিছিলে টু থাউজেণ্ড নাইনটিনত ছ' টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ কাৰণে প্ৰেক্টিচ কৰিবা থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু যদি ভিডিঅ'টো ভাল লাগিছে লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰো কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু এইটো চেনেলত তোমালোকৰ মেট্ৰিক পাস কৰাৰ পিছতো এইটো চেনেল ইম্পৰ্টেণ্ট হৈ থাকিব কাৰণ মই বেলেগ ধৰণৰ যিবিলাক কম্পিটিটিভ এক্সাম হয় বা চি সি টি ইউ জি আছে বা বেলেগ ধৰণৰ এই চেনেলত পাই থাকিবা তাৰে লগতে ভকুলারির সেশনও ৰখা হয় সো চেনেলটোৰ লগত কানেক্টেড থাকিবা থ্যাংক ইউ